उठ उठ আমার তুলসী রোয়া কাম হয়ে গল আগর ভিডিওত এটা দেখাইছিল মই মোর তুলসী জোপা সরু আছিল ডাঙর হল সব আজি ইয়াতে রুই দিল আর এতিয়া এটা বাকিখানি কাম করো আর মেইন কাম হয়ে গেল আমার তুলসী রুই দিল মই শৰাই ভাঙিবলৈ পোৱাই নাই আমাৰ বিহুক আকৌ প্ৰসাদ দিব লগা হ'লেই আমাৰ আকৌ সমাজত এটা মান্যতা আছে নহয় যে শিশুৰ গাতেই ভগৱান থাকে সেয়েহে তাক আগধৰি দিলোঁ আৰু প্ৰসাদ অকণমান খাবলৈ আজি হৈছে আহিন আৰু কাতি মাহৰ সংক্ৰান্তি আজি কাতি বিহু আজি কাতি বিহু উপলক্ষে সদৌ অসমবাসী ৰাইজক আমাৰ মোৰ ফালৰ পৰা আৰু বিশ্বৰ ফালৰ পৰা আৰু আমাৰ মিষ্টাৰ মিছেছ ভৰদ্বাজ চেনেলৰ ফালৰ পৰা কাতি বিহুৰ উলগ জনাইছোঁ লগতে আশা কৰিছোঁ প্ৰত্যেকজন কৃষকে যাতে আঘোণত যেতিয়া তেওঁলোকৰ খেতিসমূহ সামৰিব তেতিয়া যাতে হাঁহিমুখে সামৰিব পাৰে ধন্যবাদ আজিৰ ভিডিঅ'টো ইমানতে এৰিছোঁ।